মঙলদ জুবিনৰ অনুষ্ঠানত অথন্তৰ একাংশ দৰ্শকৰ চৰম উৎফণ্ডালি আৰক্ষী চি আৰ পি এফৰ লাঠিচাৰ্জ প্ৰথমে মন কৰক এই দৃশ্যলৈ আৰক্ষীয়ে কেনেকৈ খেদি খেদি প্ৰহাৰ কৰিছে একাংশ উদণ্ড দৰ্শকক সীমা পাৰ কৰি চৰম অভদ্ৰামীৰ পৰিচয় দিয়া এইসকল উদণ্ড লোকৰ ওপৰত বৰ বেয়াকৈ পৰিল আৰক্ষীৰ লাঠিৰ কোপ আৰক্ষীৰ লাঠিৰ কোপ খাই কোনোবা পৰি থাকিল কেইজনমানক দাঙি নিবলগীয়া হ'ল আৰক্ষীয়ে এই অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল ভেবাৰঘাট কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত মঞ্চলৈ একাংশ উদন্ত দৰ্শকৰ শিলগুটি আৰু বালি নিক্ষেপৰ পিছতেই সাংস্কৃতিক অনুষ্ঠানত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল কিছু সময়ৰ বাবে বন্ধ হৈ পৰিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠানো আৰক্ষীৰ লাঠিচাৰ্জত আহত হ'ল কেইবাজনো লোক মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মঙলদৈ জুবিনৰ অনুষ্ঠানত অথন্তৰ একাংশ দৰ্শকৰ চৰম উৎফণ্ডালি আৰক্ষী চি আৰ পি এফৰ লাঠিচাৰ্জ প্ৰথমে মন কৰক এই দৃশ্যলৈ আৰক্ষীয়ে কেনেকৈ খেদি খেদি প্ৰহাৰ কৰিছে একাংশ উদণ্ড দৰ্শকক সীমা পাৰ কৰি চৰম অভদ্ৰামীৰ পৰিচয় দিয়া এইসকল উদণ্ড লোকৰ ওপৰত বৰ বেয়াকৈ পৰিল আৰক্ষীৰ লাঠিৰ কোপ আৰক্ষীৰ লাঠিৰ কোপ খাই কোনোবা পৰি থাকিল কেইজনমানক দাঙি নিবলগীয়া হ'ল আৰক্ষীয়ে এই অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল ভেবাৰঘাট কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত মঞ্চলৈ একাংশ উদণ্ড দৰ্শকৰ শিলগুটি আৰু বালি নিক্ষেপৰ পিছতেই সাংস্কৃতিক অনুষ্ঠানত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল কিছু সময়ৰ বাবে বন্ধ হৈ পৰিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠানো আৰক্ষীৰ লাঠিচাৰ্জত আহত হ'ল কেইবাজনো লোক মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট